আজিৰ আমাৰ প্ৰথম খবৰটি ৰাজ্যত 15 লাখ লোকে পাব এতিয়াৰে পৰা চৰকাৰী ঘৰ। হয়, শপত গ্ৰহণ কৰাৰ পূৰ্বেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে এটা ডাঙৰ ঘোষণা, যিটো হৈছে ৰাজ্যৰ লাখ লাখ দৰিদ্ৰ পৰিয়ালৰ বাবে আহি গ'ল এতিয়া এটা ভাল খবৰ। নতুনকৈ 15 লাখ লোকে লাভ কৰিব চৰকাৰী পকী ঘৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, নতুনকৈ 15 লাখ পৰিয়ালে লাভ কৰিব চৰকাৰী পকী ঘৰ। চৰকাৰী ঘৰ নোপোৱা প্ৰতিটো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব এতিয়াৰে পৰা পকী ঘৰ। গতিকে যিসকল লোকে চৰকাৰী ঘৰ তেওঁলোকে লাভ কৰা নাই তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। দ্বিতীয়বাৰলৈ মুখ্যমন্ত্ৰী ৰূপে শপত গ্ৰহণৰ পূৰ্বে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে এই ডাঙৰ ঘোষণা। এই সন্দৰ্ভত আপোনাৰ মতামত আপুনি কি ভাবে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। চৰকাৰী ঘৰ লাভ কৰিবলৈ শীঘ্ৰে সাজু হৈ পৰক, অৰ্থাৎ শীঘ্ৰে সাজু কৰক নথি পত্ৰ, কিয়নো আপুনি হয়তো চৰকাৰী ঘৰ লাভ কৰিব অতি সোনকালে। কি কি নথি পত্ৰৰ প্ৰয়োজন হ'ব আমি সম্পূৰ্ণ সবিশেষ জনাম এই ভিডিঅ'টিৰ মাধ্যমেৰে, গতিকে অলপো স্কিপ নকৰিব আৰু শেষলৈকে এই ভিডিঅ'টো চাই থাকক। ৰেচন কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড থাকিলেই আপুনি লাভ কৰিব চৰকাৰী পকী ঘৰ। গাঁও আৰু নগৰৰ সকলো দৰিদ্ৰ পৰিয়ালে লাভ কৰিব এই চৰকাৰী পকী ঘৰ। আপুনি হয়তো গাঁৱতো থাকিব পাৰে, আপুনি চহৰতো থাকিব পাৰে, চিন্তাৰ কাৰণে আপুনি য'তেই থাকিব ততে আপুনি লাভ কৰিব চৰকাৰী পকী ঘৰ। এই মুহূৰ্তত আজিৰ আমাৰ পৰৱৰ্তী জানিবলগীয়া খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ, যিটো হৈছে আজি মুখ্যমন্ত্ৰীৰ সৈতে 4গৰাকীকৈ মন্ত্ৰীয়ে ল'ব শপত। হয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপস্থিতিত গ্ৰহণ কৰিব শপত। পুৱা 11:40 বজাত গ্ৰহণ কৰিব শপত। হয়, আমি পুনৰ এবাৰ জনাইছোঁ 11:40 গ্ৰহণ কৰিব শপত। ৰামেশ্বৰ তেলী, অজন্তা নেওগ, অতুল বৰা, চৰণ বড়োৱে মন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব। NDA মিল দল অগপৰৰ পৰা অতুল বৰা, BPFৰ পৰা চৰণ বড়োৱে ল'ব শপত। বিধানসভাৰ অধ্যক্ষৰূপে শপত গ্ৰহণ কৰিব ৰঞ্জিত দাসে। আজি ৰাতিপুৱা মুখ্যমন্ত্ৰীৰ সৈতে 4গৰাকীকৈ মন্ত্ৰীয়ে ল'ব শপত। আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটি হৈছে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণ দেখিবলৈ পোৱা গৈছে। 400 ফুট দূৰলৈ উৰুৱাই নিলে ঘৰৰ টিনপাত। হয়, ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে। হঠাৎ অহা বৰষুণে এতিয়া হাহাকাৰক পৰিৱেশৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। প্ৰায় 400 ফুট দূৰলৈ উৰুৱাই লৈ গৈছে ঘৰৰ টিনপাত। উভালি পৰে প্ৰকাণ্ড গছ-গছনি, ভাঙি পৰে বিদ্যুতৰ খুঁটা। আপুনি এই ঘটনা শুনি এই খবৰ পাই আপুনি জানিব পাৰিব, অনুমান কৰিব পাৰিব যে কিমান বেছি পৰিমাণে হৈছে ধুমুহা বৰষুণ। নগাঁৱৰ কঠীয়াতলীৰ বিভিন্ন প্ৰান্তত ধুমুহাৰ সংহাৰী ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে, আৰু লগতে বেঙেনাআটিত ধুমুহাই উৰুৱাই নিছে এখন ই-ৰিক্সা। হয়, এখন ই-ৰিক্সা উৰুৱাই নিছে বেঙেনাআটিত প্ৰচণ্ড ধুমুহা বৰষুণে। কথমপি ৰক্ষা পৰে বহু লোক আৰু লগতে বিদ্যালয়ৰ শিক্ষাৰ্থী। ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণৰ এই গুৰুত্বপূৰ্ণ খবৰটি এই মুহূৰ্তত জনাইছোঁ নিউজ ইনচাইট আছাম ইউটিউব চেনেল। যদি আপুনি এইখিনিলৈকে ভিডিঅ'টো চালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো এনেধৰণৰ খবৰসমূহ আমি নিতৌ আনি থাকোঁ আৰু আগলৈ এনেকৈ খবৰ আনি থাকিম। গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু লগতে আজি ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে, ভিডিঅ'টোত কি ভাল লাগিলে, কি বেয়া লাগিলে, কমেণ্টত আপোনাৰ মতামত জনাবলৈ একেবাৰে নাপাহৰিব। গতিকে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত, তেতিয়ালৈকে চাই থাকিব নিউজ ইনচাইট আছাম ইউটিউব চেনেলটো। ধন্যবাদ।